আজি আমি কিছুমান ওয়ার্ড মিনিংৰ বিষয়ে আলোচনা কৰিম। অতি কমন কমন কিছুমান ওয়ার্ড মিনিং আমি জানিবলৈ চেষ্টা কৰিম আৰু এই ওয়ার্ড মিনিং বলা অতি গুৰুত্বপূৰ্ণ হয় যেতিয়া আমি ইংৰাজী শিকিব বিচাৰিম। সো বন্ধুসকল, আজি আমি এনে কিছুমান ওয়ার্ড মিনিংৰ বিষয়ে আলোচনা কৰিম যিবোৰ অতি কমন হয় আৰু এইবিলাক আমাক লাগিয়ে থাকে। সো ইয়াতে কিছুমান ওয়ার্ড মিনিং লিখা হৈছে আৰু এইবিলাক আমি অতি সহজতে মনত ৰাখিব পাৰোঁ আৰু আমি সদায় দৈনন্দিন জীৱনত প্ৰায় ইউজ কৰিয়ে থাকোঁ। সো ইয়াতে লক্ষ্য কৰক যে ফাৰ্মাৰ, ফাৰ্মাৰ মানে আছিলে খেতিয়ক, ডেন্সাৰ নৃত্যশিল্পী, ডেন্সাৰ মানে আছিলে নৃত্যশিল্পী, পেইণ্টাৰ চিত্ৰকাৰ, যিয়ে পেইণ্ট কৰে তাক আমি কি বুলি কওঁ, পেইণ্টাৰ ন, চিত্ৰকাৰ ডেট মিনচ, লয়াৰ উকিল, লয়াৰ মানে আছিলে উকিল, এক্টৰ, এক্টৰ মানে আছিলে অভিনেতা, ডেট মিনচ যিয়ে অভিনয় কৰে তাক আমি এক্টৰ বুলি কওঁ, শ্বপকিপাৰ দোকানী, ডেট মিনচ দোকানদাৰ, শ্বপকিপাৰ মানে হৈছে দোকানদাৰ, ছিংগাৰ গায়ক, ছিংগাৰ মানে আছিলে গায়ক, যিয়ে গান কৰে তাক আমি ছিংগাৰ বুলি কওঁ, মিউজিচিয়ান যাদুকৰ, যিয়ে মেজিক দেখায় তাক আমি যাদুকৰ বুলি কওঁ ন, মিউজিচিয়ান, ডেট মিনচ অথৰ, অথৰ মানে আছিলে লেখক, ডেট মিনচ গ্ৰন্থকাৰ, যিয়ে লিখে তাক আমি অথৰ বুলি কওঁ, টেইলৰ, টেইলৰ মানে দৰ্জী, যিয়ে কাপোৰ চিলায় তাক আমি টেইলৰ বুলি কওঁ, বাৰ্বাৰ মানে নাপিত, যিয়ে চুলি কাটে তাক আমি বাৰ্বাৰ বুলি কওঁ, নাপিত, মাদাৰ মা, ফাদাৰ দেউতা, এইবিলাক অতি ইম্পৰ্টেণ্ট হয় আৰু অতি কমন আৰু এইবিলাক আমি জানিব লাগিব, কিয়নো এইবিলাক আমি সদায় ইউজ কৰিয়ে থাকোঁ, সেইকাৰণে এইবিলাক জনাটো অতি প্ৰয়োজনীয়। ব্ৰাদাৰ মানে ভাই, ছিষ্টাৰ মানে ভনী, ইল্ডাৰ ব্ৰাদাৰ ডাঙৰ ভাই, ডেট মিনছ ককায়েক, ইল্ডাৰ ছিষ্টাৰ বাইদেউ, ইল্ডাৰ ছিষ্টাৰ মানে হৈছে ডাঙৰ ভনী, ডেট মিনছ বাইদেউ, পেৰেণ্টছ মানে হৈছে মা দেউতা বা দেউতা মা, একেলগে আমি পেৰেণ্টছ বুলি কওঁ, চন মানে পুতেক, ডেট মিনচ পুত্ৰ সন্তান, দটা মানে হৈছিলে জীয়েক, চাইল্ড মানে শিশু, চাইল্ড মানে শিশু, গ্ৰেণ্ড ফাদাৰ ককা, গ্ৰেণ্ড মাদাৰ আইতা, হাজবেণ্ড মানে গিৰিয়েক, ৱাইফ মানে আছিলে ঘৈণীয়েক, কাউজিন মানে হৈছে সম্পৰ্কীয় ভাই, ডেট মিনচ সম্পৰ্কীয় যিকোনো ভাই হ'লে আমি তাক কাউজিন বুলি কওঁ, মমায়েকৰ ল'ৰা, খুৰাৰ ল'ৰা, পেহীৰ ল'ৰা, মাহীয়েকৰ ল'ৰা, এইবিলাকক আমি সম্পৰ্কীয় ভাই, ডেট মিনচ কাউজিন, আংকেল মানে খুৰা, পেহা, মমায়েক, আমি সকলোবিলাক ক'ব পাৰোঁ আংকেলেদি, আণ্ঠ মানে খুৰী বা পেহী, মাহী, আমি যি ক'ব খোজোঁ আণ্ঠদি আমি ক'ব পাৰোঁ, বেবী মানে কেঁচুৱা, প্লেয়াৰ মানে খেলুৱৈ, যিয়ে খেলে তাক আমি প্লেয়াৰ বুলি কওঁ, ডেট মিনচ খেলুৱৈ, গ্ৰেণ্ডছন নাতি, গ্ৰেণ্ড মাদাৰ নাতিনী, কলেজ মানে হৈছে মহাবিদ্যালয়, কলেজ মানে মহাবিদ্যালয়, ইউনিভাৰ্চিটি বিশ্ববিদ্যালয়, স্কুল মানে বিদ্যালয়, মাৰ্কেট মানে আছিলে বজাৰ, ফিল্ড মানে পথাৰ, ফিল্ড মানে পথাৰ, আকৌ প্লে'গ্ৰাউণ্ড, প্লে'গ্ৰাউণ্ড মানে আছিলে খেলপথাৰ, য'ত আমি খেলা ধূলা কৰোঁ তাক আমি খেলপথাৰ বুলি কওঁ, প্লে'গ্ৰাউণ্ড।